তো লাষ্ট ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে বিল্ডিং এটাৰ ফাউণ্ডেশ্যনৰ পৰা ষ্টাৰ্ট কৰি বিম লেভেললৈকে কলমবিলাক কি টেকনিকেল এছপেক্ট মেইনটেইন কৰি কাষ্টিং কৰিব লাগে। আজি মই এইটো ভিডিঅ'ত আপোনালোকক দেখাম যে বিম লেভেলৰ পৰা ষ্টাৰ্ট কৰি স্লেব লেভেললৈকে কি কি টেকনিকেল এছপেক্ট আপোনালোকে মেইনটেইন কৰিব লাগে বা মিস্ত্ৰীৰ লগত কি কি টেকনিকেল এছপেক্টৰ ওপৰত ডিছকাশ্যন কৰিব লাগে। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বিমটো ষ্টাৰ্ট কৰাৰ আগতে ফাৰ্ষ্ট আমি ন'টিছ কৰিব লগা কথাটো হ'ল যে ড্ৰয়িঙত বিমটোৰ চাইজ আৰু বিমৰ ভিতৰত কিমান চাইজৰ ৰেইনফৰ্চমেণ্ট আপোনালোকৰ ইঞ্জিনিয়াৰ এটাত দি থৈ দিছে। এনে সচৰাচৰ বিমবিলাকৰ যিটো চাইজ থাকে সেই চাইজটো কলমৰ চাইজতকৈ সাধাৰণ কম থাকে। সেইটো কথাটো এইকাৰণে ক'লোঁ যে আপোনালোকক সদায় বিমৰ ৰডখিনি কলমৰ ৰডৰ মাজেৰে যাব লাগে। তাৰপিছত চাব লগা থাকে ড্ৰয়িঙত আপোনালোকৰ বিমত কেইডাল ৰড দিয়া আছে, তাত কেইডাল কাট পিচ দিয়া আছে। তো সেই হিচাপত মিস্ত্ৰী বনাইছেনে নাই সেইটো এবাৰ ডিছকাছ কৰাটো জৰুৰী। কাট পিচৰ যিটো লেংথ আছে L/3 দিয়া আছে না L/4 দিয়া আছে, সেইটো এটা ইম্পৰ্টেণ্ট বস্তু চাব লগা। তাত আৰু এটা ইম্পৰ্টেণ্ট বস্তু থাকে যে যিখিনি ঠাইত কাট পিচখিনি আহিছে আপোনালোকৰ সেইখিনি ঠাইত যিকেইটা ষ্টিল আপ বহিব আপোনালোকৰ ষ্টিল আপৰ দুটা ষ্টিল আপৰ মাজৰ যিটো ডিষ্টেঞ্চ আছে সেইটো ডিফাৰেণ্ট থাকে, য'ত কাট পিচ নাই তাতকৈ। তো তাৰো এটা বস্তু ন'টিছ কৰিব লগা থাকে, যিটো বস্তু হয়তো ড্ৰয়িঙত আপোনালোকৰ দিয়া নাই ষ্ট্ৰাকচাৰেল ড্ৰয়িঙখনত। তো সেইটো হ'ল কি ডেভেলপমেণ্ট লেংথ। ডেভেলপমেণ্ট লেংথ আমি ক'ত দিওঁ? ডেভেলপমেণ্ট লেংথ হৈছে যিটো বিমৰ এণ্ড পইণ্ট আছে, য'ত আপোনালোকৰ বিমটো শেষ হৈ যায়, য'ত কলম আৰু বিমৰ এটা জাংচন ক্ৰিয়েট হয়। সেইটো বস্তু ডেভেলপমেণ্ট লেংথ এটা ইউজ কৰিব লাগে, যিটো বস্তু এজ পাৰ আমাৰ BIS কোড সেইটো হ'ব লাগে 50D। 50D মানে হ'ল কি 50 পূৰণ আপোনালোকৰ যিটো ডায়মিটাৰৰ তাতে বাৰ আছে, ৰডডাল যিমান ডায়মিটাৰৰ আছিলে, তো সেই যদি পূৰণ কৰিলে যিটো লেংথ ওলাব তো তাত ডেভেলপমেণ্ট লেংথটো সিমান হ'ব লাগে। কেনেকৈ বেণ্ড কৰিব লাগে কি আছে মই এই ভিডিঅ'টোত যিমানখিনি পাৰোঁ আপোনালোকক দেখাই দি আছোঁ। তো সেইটো বস্তু মিস্ত্ৰীক আপুনি ডাইৰেকশ্যন দিয়ক যে 50D হ'ব লাগিব আপোনালোকৰ ডেভেলপমেণ্ট লেংথটো প্ৰত্যেককেইডাল ৰডতে, বিমৰ যিখিনি ৰড আছিল তাত। এইখিনি বস্তু ফ'ল' কৰি আপোনালোকে বিমৰ গোটেইখিনি যিখিনি বাইণ্ডিঙৰ কাম আছে সেইখিনি শেষ কৰিব পাৰে। তাৰপিছত কাম আহে আমাৰ চাটাৰিংখিনি, যিখিনি তক্তাখিনি চাইডে চাইডে আমাৰ প্লাষ্টিং কৰাৰ আগতে লগাব লগা হয়। তো তাত চাব লগা কি থাকে? তাত এটা বস্তু চাব লগা থাকে যে আমি কাভাৰ কিমান পাই আছোঁ। কাভাৰ মানে হ'ল যিখিনি মছলা এক্সট্ৰা আপোনালোকে এড কৰে ৰডৰ বাহিৰত, সেইখিনি আমি কাভাৰ বুলি কওঁ। যিটো বস্তু নেচাৰেল যিখিনি আমাৰ ৰ'দ বতাহ বৰষুণৰ পৰা সেইখিনি ৰডখিনিক বচাই ৰাখে। এতিয়া আপোনালোকে মোক কওকচোন কলম এটাত আৰু বিম এটাত কিমান কাভাৰ থাকিব লাগে, মিনিমাম কাভাৰেজ আমি কিমান এড কৰিব লাগে তাতে। এইখিনি বস্তু ফ'ল' কৰি আপোনালোকে বিমৰ কাষ্টিঙৰ কামখিনি ষ্টাৰ্ট কৰিব পাৰে। বাট মই আপোনালোকক আগৰ ভিডিঅ'টো কৈ থৈ দিছোঁ যে প্ৰত্যেক বিল্ডিঙৰ হাইট অনুযায়ী আমি বিভিন্ন ধৰণৰ কংক্ৰিটৰ গ্ৰেড তাত ইউজ কৰোঁ। আপোনালোকৰ ড্ৰয়িঙত যিখিনি গ্ৰেড তাত অলৰেডি ইঞ্জিনিয়াৰে এড কৰি থৈছে বা দি থৈ দিছে, সেই গ্ৰেড মছলাটো আপোনালোকে মিস্ত্ৰীৰ দ্বাৰাই বনাই আপোনালোকে বিমৰ কামখিনি কাষ্টিঙৰ কামখিনি ষ্টাৰ্ট কৰিব পাৰে। তো এতিয়া আপোনালোকক মই স্লেবৰ কাৰণে কলমকেইটা কাষ্টিং কৰি উঠি কি কি মেজাৰ্ছৰ ওপৰত টেকনিকেল এছপেক্টৰ ওপৰত ধ্যান ৰাখিব লাগে সেইটো বস্তু আমি এতিয়া ডিছকাছ কৰিম।